নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো বন্ধু বান্ধৱীসকল বৰ্তমানে আপোনালোকে যিখিনি কুকুৰা দেখিবলৈ পাইছে এইখিনি হৈছে লোকেল কুকুৰা আৰু আমাৰ লগত বৰ্তমানে 234টা লোকেল কুকুৰা আছে আৰু এই 234টা লোকেল কুকুৰাৰ এয়া 70 নম্বৰ দিন মানে ইহঁতৰ বয়স হৈছে 70 দিন আৰু এই 234টা লোকেল কুকুৰাই 70 নম্বৰ দিনাখনলৈকে কিমান দানা খালে আৰু 70 দিনত ইহঁতৰ ওজন কিমান হয় সেই বিষয়ে এতিয়া আমি আপোনালোকক এই ভিডিঅ'টোত জনাম ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহলে আমাৰ পেজটো লাইক কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেনেহলে এতিয়া আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব বন্ধু বান্ধৱীসকল যদি আপোনালোকে প্ৰথম দিনাখনৰ পৰা ভিডিঅ'সমূহ চাই আছে তেতিয়া হয়তো আপোনালোকে গম পাব যে আমি ব্ৰুডিং ৰুমত সৰ্বমুঠ 246টা লোকেল কুকুৰাৰ পোৱালি ভৰাইছিলো আৰু তেতিয়াৰ পৰা 70 নম্বৰ দিনাখনলৈকে 10টা মান কুকুৰাৰ মৃত্যু হৈছে মানে পোৱালি অৱস্থাতে ইহঁতৰ মৃত্যু হৈছিল যেতিয়া আমি ইহঁতক ব্ৰুডিং কৰি আছিলো তেতিয়াই ব্ৰুডিং অৱস্থাত 10টা মান পোৱালিৰ মৃত্যু হৈছিল আৰু তাৰ পাছৰ পৰা ইহঁতৰ মৰ্টেলিটি হোৱা নাই আৰু লোকেল কুকুৰাবোৰৰ সাধাৰণতে পোৱালি অৱস্থাতে মৃত্যু হোৱা দেখিবলৈ পোৱা যায় আৰু যেতিয়া ইহঁতৰ ওজন 150 পৰা 200 গ্ৰাম হৈ যায় তাৰ পাছৰ পৰা মৃত্যু বেছিকৈ নহয় বা ইহঁতৰ মাজত বেমাৰ আজাৰ বেছিকৈ দেখিবলৈ পোৱা নাযায় বন্ধু বান্ধৱীসকল আমাৰ লগত যেহেতু এতিয়া সৰ্বমুঠ 234টা লোকেল কুকুৰা আছে এই 234টা লোকেল কুকুৰাই 1ৰ পৰা 70 নম্বৰ দিনাখনলৈকে সৰ্বমুঠ 320 কেজি ষ্টাৰ্টাৰ দানা খাইছে আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দি আছো আৰু আমি ইহঁতৰ কাৰণে ঘৰতে দানাও প্ৰস্তুত কৰো আৰু লোকেল কুকুৰাৰ কাৰণে আমি কেনেকৈ ঘৰত দানা প্ৰস্তুত কৰো সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰিছে তেনেহলে সেই বিষয়ে আমি বহুতো ভিডিঅ' আপলোড কৰি থৈছো আৰু তাৰ লিংক আমি ডেসক্ৰিপচন বক্সত দি থৈছো এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংকটো ক্লিক কৰি আপোনালোকে গোটেই কেইটা ভিডিঅ' চাব পাৰে বন্ধু বান্ধৱীসকল আমি ইহঁতক ঘৰুৱা খাদ্যও খাবলৈ দিওঁ আৰু লগতে আমাৰ ঘৰৰ যিবোৰ পেলনীয়া খাদ্য থাকে সেইবোৰো ইহঁতক খাবলৈ দিওঁ আৰু যেতিয়া ইহঁতৰ বয়স 2 মাহ হৈছিল তাৰ পাছৰ পৰা মানে 2 মাহৰ পাছৰ পৰা আমি ইহঁতক ধানো খাবলৈ দি আছো আমি ইহঁতক দুপৰীয়া সময়ত ষ্টাৰ্টাৰ দানাৰ লগত ধান মিহলি কৰি খাবলৈ দিওঁ আৰু এতিয়ালৈকে এই কুকুৰাই মানে 234টা লোকেল কুকুৰাই এতিয়ালৈকে 20 কেজি মান ধান খাইছে আৰু ইহঁতক আমি এতিয়ালৈ 4টা ভ্যাকচিন দিলো 6 নম্বৰ দিনত প্ৰথমটো ভ্যাকচিন 13 নম্বৰ দিনত দ্বিতীয়টো ভ্যাকচিন 21 নম্বৰ দিনত তৃতীয়টো ভ্যাকচিন আৰু 28 নম্বৰ দিনত চতুৰ্থটো ভ্যাকচিন আৰু ইয়াৰ উপৰিও ইহঁতক আমি মাজে মাজে ভিটামিন আৰু ক্যালসিয়ামো খাবলৈ দিওঁ আৰু এনেকৈ পোহপাল দিয়াৰ পাছত 70 নম্বৰ দিনত ইহঁতৰ ওজন কিমান হয় এতিয়া আমি আপোনালোকক দেখুৱাম আমি 4টা কুকুৰা ধৰিম আৰু 4টা কুকুৰাক ওজন কৰি আপোনালোকক দেখুৱাম আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে আমি 4টা কুকুৰা ধৰি ললো ইয়াতে দুটা মতা কুকুৰা আছে আৰু দুজনী মাইকী কুকুৰা আছে আৰু ইহঁতক এতিয়া আমি ওজন কৰিম আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এই 4টা লোকেল কুকুৰাৰ ওজন দেখুৱাইছে 2 কেজি 465 গ্ৰাম 70 দিনত 4টা লোকেল কুকুৰাৰ ওজন দেখুৱাইছে 2 কেজি 465 গ্ৰাম যদি 4টা কুকুৰাৰ ওজন 2 কেজি 465 গ্ৰাম হয় তেনেহলে সেই হিচাপে গড় ওজন কিমান হ'ব 616 গ্ৰাম মানে 70 দিনত এটা লোকেল কুকুৰাৰ ওজন কিমান আহিছে 616 গ্ৰাম বন্ধু বান্ধৱীসকল 70 দিনত এই লোকেল কুকুৰাবোৰৰ ওজন কেনেকুৱা হৈছে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি নিশ্চয় জনাব বন্ধু বান্ধৱীসকল এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালো আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছো বুলি ভাবে তেনেহলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছো ধন্যবাদ